টেকনলজির পৰা বহু দূৰত আহি আজি মই এটা খুবেই ইম্পৰ্টেণ্ট টপিকৰ ওপৰত আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছো। সেইটো হৈছে ইংৰাজী। আমি ইংৰাজী ক'বলৈ ভয় কৰোঁ, আমি ইংৰাজী শুনিবলৈ ভয় কৰোঁ, আমি ইংৰাজী দেখিবলৈ ভয় কৰোঁ, আমি ইংৰাজী জানিবলৈ ভয় কৰোঁ। মুঠৰ ওপৰত 99% আমাৰ মতে ইংৰাজীটো হৈছে এটা খুবেই টান ভাষা, আৰু সেইবাবে ইংৰাজী বুলি ক'লে আমাৰ মূৰৰ কামোৰণিৰ সৃষ্টি হয়। যিহেতু মই এজন ইংৰাজীৰ শিক্ষক, মই সৰু সৰু ল'ৰা ছোৱালীক ইংৰাজী শিকাওঁ প্ৰায় ক্লাছ 10 মানলৈকে, সেইবাবে আজি মই ইংৰাজী ভাষাটোৰ কথা কি ভাবোঁ বা মোৰ মতে আপোনালোকে ইংৰাজী ভাষাটো কেনেদৰে শিকিব পাৰিব খুব সহজে, সেই বিষয়ে অলপ আলোচনা কৰিবলৈ ওলাইছোঁ। চ' আপুনি যদি ইংৰাজী ভাষা শিকিবলৈ ইচ্ছা কৰে, মোৰ এই ভিডিঅ'টো খুব ভালদৰে চাই থাকক। চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাওক, বেলেগে যেনেদৰে কৈ থাকে যে আমি ইংৰাজী নিউজ পেপাৰ পঢ়িব লাগে, আমি ইংৰাজী নিউজ চেনেল চাব লাগে, আমি ইংৰাজী শুনিব লাগে, আমি ইংৰাজী কিতাপত পঢ়িব লাগে, আমি ডিক্সনাৰী পঢ়িব লাগে, এইবিলাক পঢ়িলেই বোলে আমি ইংৰাজী পাৰা হৈ যাম। কিন্তু মোৰ মতে, মোৰ এইটো পাৰ্চনেল ভিউ, এনেদৰে আপুনি কেতিয়াও ইংৰাজী ভাষাটো শিকিব নোৱাৰে। তাৰ এটা উদাহৰণ দিওঁ। যদি আপুনি ইংৰাজী শুনি শুনি ইংৰাজী ভাষাটো শিকিব পাৰিলেহেঁতেন, আজি ইণ্ডিয়াৰ 99% মানুহে ইংৰাজী ভাষা শিকি গ'লহেঁতেন ক্ৰিকেট মেটছৰ কমেণ্ট্ৰি শুনি শুনি। কাৰণ আমি ইণ্ডিয়াত ক্ৰিকেটক পূজা কৰোঁ, আৰু ইণ্ডিয়াৰ প্ৰায় প্ৰতিজন মানুহে ক্ৰিকেট চাই, ক্ৰিকেটৰ কমেণ্ট্ৰি সৰুৰ পৰা শুনি আহিছে, কিন্তু বুঢ়া হল হোৱালৈকে তেওঁলোকে সেই কমেণ্ট্ৰিত কি বকিছে একো বুজি নাপায়। কিন্তু হিন্দী আমি কেনেদৰে শিকিলোঁ? হিন্দীটো আমি এনেদৰে শিকি গ'লোঁ, চিনেমা চাই চাই, চিৰিয়েল চাই চাই। কিন্তু ইংৰাজী এনেকৈ শিকিব নোৱাৰোঁ মোৰ মতে, কাৰণ হিন্দী ভাষাৰ গাঁথনি আৰু আমাৰ অসমীয়া ভাষাৰ গাঁথনি এটা মিল আছে, সেইবাবে আমি হিন্দী ভাষাটো শিকিব পাৰোঁ। কিন্তু ইংৰাজী ভাষাটো হৈছে এটা সম্পূৰ্ণ ফৰেইন ভাষা, এটা সম্পূৰ্ণ বেলেগ দেশৰ পৰা অহা ভাষা, সেইবাবে আমি শুনি শুনি কিবা পঢ়ি পঢ়ি ইংৰাজী ভাষা কেতিয়াও জানিব নোৱাৰোঁ। কিন্তু আজি মই কেইটামান টিপছ দিবলৈ গৈ আছোঁ, যিকেইটাৰ দ্বাৰা আপোনালোকে ইংৰাজী ভাষা শিকিব পাৰিব। তাৰ আগতে মই কওঁ ইংৰাজী ভাষাটোনো কি। চাওক, এই পৃথিৱীত প্ৰায় 7,000 লেংগুৱেজ আছে বা ভাষা আছে, তাৰে 6,909 অফিচিয়েল ভাষা আৰু বাকীকেইটা আৰু এনেকুৱা ভাষা। আৰু এই 7,000 ভাষাৰ সকলোতকৈ বেছি পপুলাৰ, সকলোতকৈ বেছি ব্যৱহাৰ কৰা বা সকলোতকৈ বেছি মানুহে ভাল পোৱা ভাষা হৈছে ইংৰাজী ভাষা। এই পৃথিৱীৰ প্ৰায় 20% মানুহে ইংৰাজী ভাষা কয় বা ব্যৱহাৰ কৰে বা তেওঁলোকৰ মাডাৰ লেংগুৱেজ হৈছে ইংৰাজী ভাষা। কিয় বাৰু? কাৰণটো হৈছে ইংৰাজী ভাষা খুবেই সহজ। এই পৃথিৱীৰ সকলোতকৈ সহজ ভাষা হৈছে ইংৰাজী। মাত্ৰ 26টা আখৰেৰে বা মাত্ৰ 26টা এলফাবেটেৰে ইংৰাজীয়ে গোটেই দুনিয়াখনত কব্জা কৰি আছে, সহজভাৱে কব্জা কৰিব পাৰিছে। কাৰণ আমি সহজ বস্তু ভাল পাওঁ। আমি হোৱাটছএপ চলাই ভাল পাওঁ, কিয় বাৰু? কাৰণ হোৱাটছএপ কৰিবলৈ সহজ, সেইবাবে। ইংৰাজী ভাষাটো কেনেকৈ পালে জানেনে গোটেই দুনিয়াই? যে ইংৰাজসকলে গোটেই দুনিয়াত কব্জা কৰিবলৈ আহিল আৰু পিছত কিছুমানত থাকি গ'ল, কিছুমানৰ পৰা গুচি গ'ল, কিন্তু তেওঁলোকে সকলো ঠাইতে ইংৰাজী ভাষাটো এৰি থৈ গ'ল। আৰু যিহেতু ইংৰাজী ভাষাটো সহজ, পৃথিৱীৰ প্ৰায় দেশেয়ে সেই ভাষাটো চৰ্চা কৰিবলৈ ধৰিলে বা সেই ভাষাটো আয়ত্ত কৰিবলৈ ধৰিলে, আৰু আমাৰ ইণ্ডিয়ায়ো সেই কামটো কৰিবলৈ ধৰিলে। যদি ইংৰাজী ভাষাটো খুব টান হ'লহেঁতেন, এই কামটো কোনো নকৰিলেহেঁতেন। আপোনালোকে এটা খুব সৰু উদাহৰণস্বৰূপে, আমাৰ অসমীয়া ভাষাটো আমি ইমান ভাল পাওঁ, আমাৰ নিজা ভাষা, কিন্তু সেই অসমীয়া ভাষাটোত যদি আমি মোবাইল ফোনৰ সকলো ছেটিংবিলাক থৈ দিওঁ, আমাৰ দিগদাৰ হৈ যায় উলিয়াবলৈ। কিন্তু ইংৰাজী ভাষাত থ'লে আমাৰ অলপো দিগদাৰ নহয়, যদিও এটা বেলেগ দেশৰ ভাষা। কিয় বাৰু? কাৰণ ইংৰাজী ভাষাৰ ছিষ্টেমবিলাক অতি সহজ বা আমি সৰুৰ পৰা এইটো মানে চৰ্চা কৰি আহিছোঁ বাবে। এতিয়া মই কওঁ যে ইংৰাজী ভাষা আমি কিয় ইমান ক'বলৈ ভয় কৰোঁ, কিয় জানেনে? কাৰণ চাওক, আমি হিন্দী ভাষা এতিয়া যেতিয়া কওঁ, সেই কথাটো আমি কিহত ভাবোঁ? ধৰক মানুহে সুধিলে আমাক, তুম কাহা যা ৰাহে হো, আমি ক'ব লাগে যে মই গুৱাহাটীক যাই আছোঁ। চ' আমি হিন্দীতে ভাবোঁ, মে গুৱাহাটী যা ৰাহা হো, আৰু আমি কওঁ হিন্দীতে মে গুৱাহাটী যা ৰাহা হো। কিন্তু কোনোবাই যদি আমাক সোধে ইংৰাজীত যে তুমি ক'ত যাই আছা, আমি ভাবিম অসমীয়াত, ক'ম ইংৰাজীত, মানে মনৰ ভিতৰতে এটা ট্ৰেন্সফাৰ কৰিম লেংগুৱেজৰ। চ' আমি যদি ইংৰাজীতে ভাবি ইংৰাজীতে কওঁ,
তেতিয়া হলে অতি সহজ ফটকে ওলাই যায়। যিবিলাকে বহুত ইংরাজিত এক্সপার্ট তেওঁলোকে এই কামটোৱে করে, তেওঁলোকে ভাবেও ইংরাজিত কয়ও ইংরাজিত। কিন্তু আমার দরে মানুহে বা নজনা মানুহে ভাবিম এটা বেলেগ ভাষাত, কম ইংরাজিত, সো মনের মাজত যেটু ট্রান্সপোরেশন বা ট্রান্সফার করিম ল্যাঙ্গুয়েজর সেইটুত বহুত ভুল আহি যায় আর সেইটোর ফলতে আমার ভয় হয়। সো ফার্স্ট স্টেপ হিসাবে আপনি ভাবিবলৈও চেষ্টা করক ইংরাজিত, কবলৈও চেষ্টা করক ইংরাজিত, যার ফলত আপনাদের ইংরাজি ভাষাটো কিছু সহজে কব পারিব। ফার্স্ট স্টেপ এইটো। নেক্সট স্টেপ হৈছে ওয়ার্ড স্টক। আমি এটা ভাষার এটা ওয়ার্ডর মিনিং কি সেইটো জানিব লাগিব। সেইটো নজনাকৈ কোনো ভাষাই শিকাটো সম্ভব নহয়। আমি অসমীয়া ভাষা শিকতেও, এটা বটল বলে শিকতেও, আমি বটলটো কি প্রথমতে জানিব লাগিব যে বটল মানে হৈছে এটা সপা থকা ভিতৰত থকা বস্তু এটা। সো এই বস্তুটো যেতিয়া আমি জানিলো তারপরে আমি গম পালো যে সেইটো বটল। কেতিয়াবা সৰু লৰাই কি হয়, কিছুমান বেলেগ বস্তুকো বটল বলে কৈ দিয়ে, কারণ কনসেপ্টটো ক্লিয়ার নাই। সো কিছু ওয়ার্ড স্টক থাকিব লাগিব, তেতিয়াহে আপোনালোকে ইংরাজি ভাষাটো শিকিব পারে। এতিয়া ওয়ার্ড স্টক বাৰু কেনেকৈ থাকিব চাওক। মানুহৰ মাইণ্ডটোৱে যিকোনো বস্তু এটা ফটোতহে মনত রাখিব পারে। যদি মই আপোনালোকক কো লায়ন, আপোনালোকৰ মনত কি আহিছে? এল আই ও এন এই শব্দটো আহিছে নে সিংহটো আহিছে মনত? নিশ্চয় সিংহটো আহিছে। মানে আমাৰ মাইণ্ডে কোনো এটা শব্দ এলফাবেটেৰে মনত ৰাখিব নোৱাৰে, মনত ৰাখিব পাৰে মাত্ৰ পিকচাৰ আকাৰেহে। সো আমাৰ প্ৰব্লেম সেইটোৱে, আমি এটা বস্তুক পিকচাৰলৈ ট্ৰেন্সফাৰ নকৰোঁ বাবে আমি পাহৰি যাওঁ। সো আপোনালোকে আজিৰ পৰা প্ৰতিটো শব্দই এটা ফটোত ট্ৰেন্সফাৰ কৰি দিয়ক আৰু মাইণ্ডত ছেভ কৰি ৰাখক, খুব সহজে ছেভ হৈ থাকিব। এতিয়া কোনোবাই কৈ আছে টাইগাৰ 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 টাইগাৰ, যদি ল'ৰাটোৱে টাইগাৰ মানে কি নাজানে, সেই টাইগাৰ শব্দটো সি কেনেদৰে মনত ৰাখিব? সি মানে তাৰ ব্ৰেইনটোৱে, সিটো চেষ্টা কৰিছে মনত ৰাখিবলৈ, কিন্তু তাৰ ব্ৰেইনটোৱে মনত ৰাখিব পৰা নাই। কাৰণ যে যদি আমি কওঁ তাক টাইগাৰ মানে বাঘ, সি মনত ৰাখি দিব, কাৰণ বাঘটো আমাৰ মাইণ্ডে ৰাখি থৈ দিব। সো এইবিলাক কিছুমান সিস্টেম আছে ইংরাজি ভাষার, যিবিলাক সিস্টেমৰ জৰিয়তে আপুনি অতি সহজে ইংরাজি ভাষা শিকি যাব পাৰিব। এতিয়া মই এটা লাস্ট কথা কওঁ, আৰু বহুত কিবা কিবি কবলৈ আছে, বহুত কিবা কিবি কলে এই মানে ভিডিঅটো বহুত দীঘল হৈ যাব। চাওক, মই কওঁ ইংরাজি ভাষাটো ইমান টান বুলি নাভাবিব, ইংরাজি ভাষাটো কবলৈ চেষ্টা কৰি থাকক, ভুল হয় শুদ্ধ হয় বকি থাকক, বকি থাকিলে সব বস্তু সহজ হৈ যাব। জাস্ট আমার ভয় লাগে যদি ভুল হয়। সব মই আপোনালোক কইলো ইংরাজি ভাষা প্রতিজন মানুহে ভয় করে, যিমান জি নহলেও প্রতিজন মানুহে ভয় করে। সো সেই ভয়ের উপর যদি অলপ কিবা করিব পারো অতি ভাল। আৰু লাস্টত এটা কথা কওঁ, আপুনি ইংরাজি ভাষা যিমানে যি নিশিকক কিয়, আপুনি হিন্দী ভাষা যিমানে যি নিশিকক, হিন্দী ভাষা বেলেগ ইংরাজির কথা কৈছো, ইংরাজি ভাষা আমি আমার অসমীয়া ভাষাটো কিন্তু সদায় মনৰ মাজত ৰাখিব লাগে, কারণ অসমীয়া ভাষা অবিহনে আমি কেতিয়াও থাকিব নোৱাৰো। এতিয়া বহুতে মোক কৈ আছে মই বোলে কিবা অসমীয়া ভাষাটো বেয়া কৰি আছো। চাওক, এইটো এটা ডাইলেক্ট, নলবেইৰা মানুহে অসমীয়া ভাষাটো বেলেগকে কয়, গোৱালপৰীয়া মানুহে অসমীয়া ভাষাটো বেলেগকে কয়, ধৰক বৰপেটীয়া মানুহে অসমীয়া ভাষাটো বেলেগকে কয়। সো মই নলবাৰীৰ পৰা বিলং কৰোঁ, সো মোৰ ভাষাটো অলপমান কিবা হ'ব পাৰে, অলপমান নলবেইৰা টাইপৰ হ'ব পাৰে। সো সেইবাবে আপোনালোকে বেয়া নাপাব, কাৰণ মই যিমান পাৰোঁ অসমীয়াত টেকন'লজিৰ নিউজ দিবলৈ চেষ্টা কৰি আছোঁ বা কিবা কিবি ক'বলৈ চেষ্টা কৰি আছোঁ আপোনালোকক। সো শেষত ইমানে, আৰু এটা ছাৰপ্ৰাইজৰ কথা মই কৈছিলোঁ, ছাৰপ্ৰাইজ একো নহয়, যদি আপোনালোকে ইংৰাজী অলপো নাজানে বা অলপহে জানে, মই এটা কোচিং চেণ্টাৰ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ নলবাৰীত, মই এখন স্কুলত কাম কৰোঁ সেই স্কুলখনতে। যদি আপোনালোকে তাত ক্লাছ কৰিবলৈ ইচ্ছা কৰে, বেলেগ টিচাৰো থাকিব মোৰ লগতে, আপোনালোকে যোগাযোগ কৰিব পাৰে মোৰ সৈতে। তাৰ বাবে মোৰ যিটো ফেচবুক পেজ আছে, যাৰ লিংক মই এই ভিডিঅ'টোৰ তলত ডিস্ক্ৰিপশ্যনত দি দিম, বা ডিম্পু বৰুৱা বুলি চাৰ্চ কৰিলে আপোনালোকে ফেচবুকত পাব, তাত মোক মেছেজ কৰিব পাৰে, মই আপোনালোকক যোগাযোগ দি দিম, আৰু তাৰ দ্বাৰা আপোনালোকে অতি সহজে কিছুমান ধেমালিৰ দ্বাৰা ইংৰাজী ভাষা অতি সহজে শিকি যাব পাৰিব। সো আজিলৈ ইমানে, যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ মই এনেকুৱা ভিডিঅ' স্পেচিয়েলি টেকন'লজিকেল কিন্তু মাজে মাজে এনেকুৱা ভিডিঅ' প্ৰায়ে লৈ আহি থাকোঁ। আজিলৈ ইমানে, থেংক ইউ।